Hello friends, welcome back to my YouTube channel Himangshu vlog. মই আছোঁ বৰ্তমান জলপাইগুৰি নিউ জলপাইগুৰি আৰু আমাৰ চলি আছে অল ইণ্ডিয়া টুৰ চিজন 4 এইটো লাষ্ট এপিছড হ'ব। এতিয়া আমি মানে ঘৰলৈ যাম, যাত্ৰা হ'ব। কিন্তু এইখন চাওক, যোৱাৰ আগতে এইখন হ'ল বন্দে ভাৰত এক্সপ্ৰেছ। আৰু আজি এই ভিডিঅ'টোত আপোনালোকক এই বিশেষ ট্ৰেইনখনৰ বিষয়ে ক'ম, বন্দে ভাৰত এক্সপ্ৰেছ। এই ট্ৰেইনখন প্ৰথমে ট্ৰেইন 18 নামেৰে জনাজাত আছিল। ভাৰতীয় ৰেলৱেৰ দ্বাৰা সঞ্চালিত এইখন এখন ইলেক্ট্ৰিক মাল্টি ইউনিট ট্ৰেইন হয়। পৰীক্ষণৰ সময়ত এই ট্ৰেইনখনে প্ৰতি ঘণ্টাত 180 কিলোমিটাৰ বেগত চলিবলৈ সক্ষম হৈছিল, যদিও বৰ্তমান ৰেলৱে ট্ৰেকসমূহৰ গতিক্ষমতা আৰু যাতায়াত বাধাসমূহৰ কাৰণে ইয়াৰ গতিবেগ হ্ৰাস কৰিবলগীয়া হৈছে। বৰ্তমান সমগ্ৰ ভাৰতবৰ্ষত বন্দে ভাৰত ট্ৰেইনখনৰ সংখ্যা 13খনলৈ বৃদ্ধি হৈছে। দিল্লীৰ পৰা ভোপাললৈ যোৱা ট্ৰেইনখনৰ গতিবেগ প্ৰতি ঘণ্টাত 160 কিলোমিটাৰ, যদিও বাকীকেইখন ট্ৰেইনৰ অধিকতম গতিবেগ প্ৰতি ঘণ্টাত 110ৰ পৰা 130 কিলোমিটাৰ। আৰু বৰ্তমান আপোনালোকে যি দেখি আছে এইখন ট্ৰেইনৰ অধিকতম গতিবেগ হ'ল 130 কিলোমিটাৰ প্ৰতি ঘণ্টাত। আৰু এভাৰেজ স্পীড কিমান জানে? এভাৰেজ স্পীড হ'ল 75 কিলোমিটাৰ। এই ট্ৰেইনখন চলে নিউ জলপাইগুৰিৰ পৰা হাওৰা জংচনলৈ প্ৰতি সপ্তাহত 6 দিন। আৰু এই ট্ৰেইনখনৰ 564 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰোঁতে কিমান সময় লাগে জানে? মাত্ৰ 7 ঘণ্টা 30 মিনিট। আৰু মাজতে ক'তো নৰখে, মাত্ৰ 3টা ষ্টেচনতহে ৰখে। তো আপোনালোকে আহিব আৰু এইখন ট্ৰেইনত এবাৰ উঠি যাব। ময়ো যদি পাৰোঁ উঠি যাম। তো আজিলৈ বাই বাই। এইখিনি আছিল ক'ব লগা এই ট্ৰেইনখনৰ বিষয়ে।